নমস্কাৰ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি শেয়াৰ মাৰ্কেটৰ কিছুমান টাৰ্মিনলজিৰ বিষয়ে আলোচনা কৰিম বহুত টাৰ্মিনলজি আছে শেয়াৰ মাৰ্কেটত সেইখিনি আপুনি জানিবই লাগিব যদি আপুনি ইনভেস্ট বা ট্ৰেড কৰে ইন শেয়াৰ মাৰ্কেট সো লেটস ডিগ ইনটু ইট সো ফাৰ্স্ট অফ অল শেয়াৰ প্ৰাইস কি হয় মাৰ্কেটত সোমায়ে আপুনি এইটো টাৰ্ম শুনিবলৈ পাবই A share price is the price of a single share of a number of saleable stocks of a company, derivative or other financial asset. So definition बहुत simple है. Share price माने एटा single share और जुन्टू market price. Market और जुन्टू rate और चली ऐसे ताके share price बिली कोई. In layman's term, the stock price is the highest amount someone is willing to pay for the stock or the lowest amount that it can be bought for. এজন বায়াৰে যোনটো একদম কম পইচা দিব বিচাৰে হেতুকে শেয়াৰ প্ৰাইস কয় আদাৰৱাইজ এজন সেলাৰে যোনটো হাইয়েষ্ট এমাউন্টত বিক্ৰী কৰিব বিচাৰে তাকে শেয়াৰ প্ৰাইস বুলি কয় বা একদম সিম্পল ভাষাত যদি কও মাৰ্কেট প্ৰাইস অফ আ কোম্পানীজ ষ্টক হেতুৱে হল শেয়াৰ প্ৰাইস সো দেন ফেস ভ্যালু আপনি শুনিবলৈ পাবই মাৰ্কেটত Face value কি হয় Face value is an accounting representation of the value of company's common stock on its balance sheet. হেতু এটা just representation of value of a company. ইয়াৰ আপনি যদি mathematical formula টু চাই তেতিয়া হলে গম পাব তো face value is equity share capital divided by number of share. আপনি একদম ফার্স্ট ক্লাস টুলে মন কৰক যেতিয়া আপনি কোম্পানীৰ IPO ইস্যু কৰিছিলে আপুনি এজন ফাউন্ডাৰ হয় আৰু ফাউন্ডাৰ হিচাপে মাৰ্কেটৰ পৰা পইচা উঠাবলে এটা ভ্যালু ফিক্স কৰিছিলে আপোনাৰ নিজৰ শেয়াৰৰ ঠিক আছে সেইটো ভ্যালুৱে হল ফেস ভ্যালু আৰু এইটো ভ্যালু কেতিয়াও চেঞ্জ নহয় আনলেস the company splits the stock to half the stock price by doubling the number of share আপুনি যদি ফেস ভ্যালুটো কমাব বিচাৰে তেতিয়া হলে আপুনি নাম্বাৰ অফ শেয়াৰস টু বঢ়াব লাগিব ঠিক আছে যাতে ইকুইটি শেয়াৰ ক্যাপিটাল টু সমান হৈ থাকে সো হেতু হল এটা একাউন্টিং ৰিপ্ৰেজেন্টেশন ইয়াৰ ভ্যালু কেতিয়াও চেঞ্জ নহয় ঠিক আছে ফেস ভ্যালু সো এইটো ভ্যালু ইমান ইম্পৰ্টেন্ট নহয় ফেস ভ্যালু কিন্তু আপুনি জানিব লাগিব জেনাৰেলি ফেস ভ্যালু 10 বা 5 হয় বা 2 হয় ঠিক আছে ইন্ডিয়ান ষ্টকত তো এইটো ফেস ভ্যালু গল দেন আহিব বুক ভ্যালু বুক ভ্যালু বহুত ইম্পৰ্টেন্ট হয় আপনি যদি ফান্ডামেন্টাল এনালাইসিস কৰে কোম্পানীৰ তেতিয়া আপনি বুক ভ্যালুটো জানিব লাগিব আৰু এইটো কিয় ইম্পৰ্টেন্ট হয় আপনি ডেফিনিশনটোত গম পাব বুক ভ্যালু ইজ the value of a company's asset if it were to be liquidated on the day less all the debt holders claim ইয়াত আপোনাৰ ম্যাথমেটিক্যাল ক্যালকুলেশনটো আছে গম পাব it changes yearly as per business performance আৰু এইটো ভ্যালু সদায় চেঞ্জ হৈ থাকে বিজনেস যেনকা পারফর্ম কৰিব হেতু হিসাবত বুক ভ্যালুটো চেঞ্জ হৈ থাকিব যদি ভাল পারফর্ম কৰিছে বুক ভ্যালু বাঢ়িব আৰু যদি পারফর্ম ভাল কৰিব পৰা নাই তেতিয়া হলে বুক ভ্যালুটো কমি যাব ঠিক আছে সো বুক ভ্যালু কেনেকৈ ক্যালকুলেট কৰে টোটাল অ্যাসেট মাইনাস টোটাল ডেট কোম্পানীৰ যিমান অ্যাসেট আছে আৰু যিমানখিনি ডেট আছে মানে লোন জোন আছে সেইখিনি মাইনাস কৰি পেলাই যোনটো ভ্যালু থাকিব ডিভাইডেড বাই নাম্বাৰস অফ শেয়াৰস এইটো টোটাল নাম্বাৰ অফ শেয়াৰস এদি ডিভাইড কৰাৰ পিছত যোনটো ভ্যালু ওলাব হেতু হল বুক ভ্যালু সো আপনি যদি এজন লেমেন্স টার্মত চাই বুক ভ্যালুৱে কোম্পানী এটা কিমান অ্যাসেট আছে হেতুৰ ইন্ডিকেশন দিয়ে ঠিক আছে হেতু হল বুক ভ্যালু দেন মার্কেট ক্যাপিটালাইজেশন আপনি প্ৰায় শুনি পাবই মার্কেট ক্যাপিটালাইজেশন কি হয় মার্কেট ক্যাপ আমি ইয়াক এব্রিভিয়েট কৰি মার্কেট ক্যাপ বুলিও কম সো মার্কেট ক্যাপ of a company calculated by multiplying the share price by number of outstanding shares. The market capitalization of the share market is the sum of the value of listed share. ঠিক আছে so market cap to কি হল market cap is nothing but যোনটো share price থাকিব কোম্পানী এটাৰ share price divided by total number of shares হেতুৱে market cap হয় বহুত সিম্পল হয় ডেফিনিশনটো ইয়াৰ তিনটা ক্লাস আছে বহুত সৰু ক্লাসও আছে কিন্তু মেজৰলি ইয়াত তিনটা ক্লাস আছে মার্কেট ক্যাপিটালাইজেশনৰ নাম্বার 1 লার্জ ক্যাপ আপোনালোকে হয়তো শুনিছে এইটো এটা লার্জ ক্যাপ কোম্পানী হয় রিলায়েন্স টিসিএস আইটিসি এইবিলাক সব লার্জ ক্যাপ কোম্পানী তে লার্জ ক্যাপ কোম্পানী মানে কি
the stock with a market cap of 2000 crores or more. যদি কোনবা এটা কোম্পানীৰ মার্কেট ক্যাপ more than 2000 crore হয় তেতিয়া হলে সেটু কোম্পানীক আমি লার্জ ক্যাপ ক্যাটাগরিত ধৰিম ঠিক আছে মই ইয়াতে আপোনাক এটা এক্সাম্পলও দিম আগে আমি এটো চাই লওঁ ক্যাটাগরিটো চাই লওঁ দেন মিড ক্যাপ কোম্পানী হল যোনবিলাক কোম্পানীৰ মার্কেট ক্যাপিটালাইজেশন in between 5000 crore to 20000 crore ঠিক আছে হেতু হল মিড ক্যাপ কোম্পানী আৰু স্মল ক্যাপ কোম্পানী কোনবিলাক যোনবিলাকৰ মার্কেট ক্যাপ less than 5000 crore ইয়াতে মই লার্জ ক্যাপৰ কিছুমান কোম্পানী দেখাম আপোনাক ইয়াতে চাওক লার্জ ক্যাপ কোম্পানী কি হয় আমাৰ ইন্ডিয়াত সবতছে ডাঙৰ কোম্পানী যদি কয় in terms of market capitalization ডাঙৰ কোম্পানী সৰু কোম্পানী এইবিলাক সব in terms of market capitalization হয় ঠিক আছে সো রিলায়েন্স সবতছে ইন্ডিয়াত ডাঙৰ কোম্পানী রিলায়েন্সৰ মার্কেট ক্যাপ কিমান 17.24 lakh crore 17.24 lakh crore ঠিক আছে in terms of crore এইবিলাক সব crores আছে then TCS হল second largest company 12.01 lakh crore then etu 7.27 HDFC Bank Infosys 6.13 lakh crore so এইবিলাক হল মার্কেট ক্যাপ ইয়াত যোনখন লিস্ট আছে ইয়াত কমসে কম 100টা মান কোম্পানী আছে 100টা কোম্পানীৰ ভিতৰত যোনটো সবতছে সৰু কোম্পানী হেতু চাওক পিৰামল এন্টাৰপ্ৰাইজ ইয়াৰ মার্কেট ক্যাপ হল 45000 crore ঠিক আছে সো এইবিলাক কোম্পানীৰ সবৰে মার্কেট ক্যাপিটালাইজেশন মোর দ্যান 20000 crore সেই কাৰণে এইবিলাকক লার্জ ক্যাপ কোম্পানী বুলি কয় ঠিক আছে সো এইবিলাকে হল ক্যাটাগরি এজ পার মার্কেট ক্যাপিটালাইজেশন লার্জ ক্যাপ স্মল ক্যাপ এন্ড মিড ক্যাপ আৰু কিছুমান টার্মিনোলজি আছে উইথ রেসপেক্ট টু মার্কেট মুভমেন্ট যেনেকে আমি বুলিশ মার্কেট বুলি কওঁ বুলিশ মার্কেট মানে কি if someone expects prices to rise then for him it is a bull market ঠিক আছে যদি কোনবা ভাবে যে প্রাইস টু উপৰলে যাব সেটু তার কারণে বুলিশ মার্কেট হ'ব the term is derived from the manner in which bull fights which is to lower its head and thrust up with its horns তানে বুল বিলাকে কেনেকে ফাইট কৰে তলৰ পৰা এনেকে উপৰলে ফাইট কৰে মূৰটো এনেকে যোনটো শিং থাকে শিংটো উপৰলে এনেকে দুৱাই দিয়ে সো বুলিশ টাৰ্মটো তাৰ পৰা আহিছে মানে মার্কেটটো উপৰলে গৈ আছে ঠিক আছে সো তেনেকে বেয়াৰিশ মার্কেটটো কি হয় ই জাস্ট অপোজিট হয় if someone believes prices will move lower then for him it is a bearish market the term is derived from the manner in which bear fights bear বিলাকে কেনেকে ফাইট কৰে bear বিলাকে মূৰটো উপৰলে উঠাই দিয়ে হাত দুখনৰ হতে তললে এনেকে থাপ মাৰি দিয়ে ঠিক আছে হেতু কাৰণে ইয়াক bearish market বুলি কয় সো এই টার্মটো bearish টার্মটো আহিছে bearৰ পৰা সো বুলিশ মার্কেট মানে মার্কেট উপৰলে যাব bearish মার্কেট মানে মার্কেট তললে গৈ আছে ঠিক আছে দেন আহিব আপোনাৰ আস্ক প্রাইস ইয়াৰ ওপৰত মই এটা ডিটেইলস ভিডিও বনাম মার্কেট ডেপথৰ ওপৰত মার্কেট ডেপথ কি হয় সো আপনি যদি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্রাইব নাই কৰা আপডেক্স এছামিজ প্লিজ সাবস্ক্রাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়াই ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে পাই থাকে আৰু এতিয়ালৈকে মই যিমানখিনি টাৰ্ম কলো ইয়াতে আপোনালোকৰ যদি কিবা ডাউট থাকে কমেন্ট বক্সত লিখি খুদিব তাৰ আনসাৰ আপুনি নিশ্চয় পাব So anyway, ask price. The lowest price that an investor is ready to sell a given security. It is also called offer price. আপনি যদি এজন বায়ার হয় বায়ার হৈ পিলাই যোনটো lowest price offer কৰিব যোনটো বিচাৰিব হেতুকে ask price বুলি কয় এটো হল lowest price আপনি যোনটো lowest priceত দিবলৈ ৰাজি হ'ব হেতুৱে হল আপোনাৰ ask price বা offer price then bid price the price at which market participants are willing to buy a security or share juntu price ot buyers e quote kore ঠিক আছে buyers e juntu price ot lobo bisare particular security ba share hetu price ot bid price buli koy ইয়াৰ ওপৰত মই এটা শৰ্ট ভিডিও বনাইছিলো মার্কেট প্রাইস মুভমেন্ট কেনেকে হয় সো হেতু যদি নাই চোৱা আপনি মোৰ শর্ট ভিডিওত গৈ পেলাই চাব পাৰিব আপডেক্স এছামিজ যোনটো চেনেল আছে তাত গৈ শর্ট ভিডিওজত গৈ চাব পাৰিব প্রাইস মুভমেন্ট কেনেকে হয় বা মই লিংকটো ইয়াতো দি দিম দেন কি আহিব লিমিট অৰ্ডাৰ এতিয়া আমি কিছুমান অৰ্ডাৰৰ কথা আলোচনা কৰো আপনি যদি
কিবা ডিমেট একাউণ্ট হোল্ড কৰি আছে অৰ্ডাৰ কেনেকৈ প্লেচ কৰিব আৰু কোনটো কি অৰ্ডাৰ বুলি কয় লিমিট অৰ্ডাৰ মানে কি an instruction sent to the broker to buy or sell shares at a fixed price. This enables the broker to buy or sell within a small range of prices. আপোনাৰ হাতত কিবা এটা ষ্টক আছে ধৰি লওক 100 টকা আপনি ইয়াত প্ৰফিট বুক কৰিব বিচাৰিছে সেল কৰিব বিচাৰিছে সো আপোনাৰ ধৰি লওক মাৰ্কেটত বহি থাকিবলৈ টাইম নাই সো আপনি কি কৰিব আপনি যেতিয়া সেল কৰিব ধৰি লওক আপনি 102 টকাত সেল কৰিব বিচাৰে সো আপনি এটা অৰ্ডাৰ প্লেস কৰি থৈ দিব লিমিট অৰ্ডাৰ দি থৈ দিব যে মাৰ্কেটটো যেতিয়া 102 টকা পাব তেতিয়া ই অটোমেটিক্যালি সেল যাব ঠিক আছে সো হেতু কয় লিমিট অৰ্ডাৰ মানে আপনি এটা লিমিট ধৰি দিলে যে 102 টকা হলেহে বেচিম দেন কি আহিব মাৰ্কেট অৰ্ডাৰ নামটোৰ পৰা গম পাইছে মাৰ্কেট অৰ্ডাৰটো কি হ'ব যোনটো মাৰ্কেট প্ৰাইস হ'ব হেতু প্ৰাইসতে যদি আপনি সেল বা বাই কৰে হেতুক মাৰ্কেট অৰ্ডাৰ বুলি ক'ব তাৰমানে আপনি ব্ৰোকাৰক ইনস্ট্ৰাকশন দিলে মাৰ্কেটত যোনটো প্ৰাইস চলি আছে হেতু প্ৰাইসতে মই বাই বা সেল কৰিম তো হেতুৱে হ'ল মাৰ্কেট অৰ্ডাৰ দেন আহিব margin is kind of loan a method of buying shares that involves borrowing a part of the sum needed from the broker executing the transaction the collateral for the loan is normally securities in the investor's account আপোনাৰ একাউণ্টত ধৰিলক কিবা শেয়াৰস আছে হেবিলাকৰ এগেইনষ্টত আপুনি যদি কিবা বেলেগ শেয়াৰ কিনিব বিচাৰে তো তাৰ কাৰণে ব্ৰোকাৰে আপোনাক এটা ফেসিলিটি দিয়ে হেতু হল মাৰ্জিন ঠিক আছে আপোনাৰ একাউণ্টত ধৰিলক 1 লাখ টকাৰ সিকিউৰিটি আছে অলৰেডি কিনি থোৱা আছে আপুনি হঠাতে দেখিলে এটা পাৰ্টিকুলাৰ শেয়াৰ বহুত কমি গৈছে বেলেগ এটা শেয়াৰ আপুনি হেতু কিনিব বিচাৰিছে কিন্তু আপোনাৰ একাউণ্টত পইচা নাই সো আপনি এই 1 লাখ টকাৰ যে হোল্ডিং আছে আপোনাৰ একাউণ্টত সেইখিনি পইচা ইউটিলাইজ কৰি পেলাই এডিশনাল শেয়াৰ কিছুমান কিনিব পাৰিব তো হেতুকে মাৰ্জিন বুলি কয় সো আপনি লোন সো ইয়াতে কোলাটেৰেল হিচাপে আপনি যোনখিনি হোল্ডিং আছে আপোনাৰ একাউণ্টত সেইখিনি ইউজ কৰিব পাৰিব ঠিক আছে হেতুক মাৰ্জিন বুলি কয় দেন লং আমি শেয়াৰ মাৰ্কেটত কিছুমান টাৰ্ম ইউজ কৰো লং শৰ্ট সো হেবিলাকৰ মিনিং হয় বাই বা সেল কৰা কিন্তু যেহেতু আমি শেয়াৰ মাৰ্কেটত আছো ইয়াত কিছুমান স্ট্যান্ডাৰ্ড টাৰ্ম আমি ইউজ কৰো যেনেকৈ লং মিন্স বাইং অফ আ সিকিউৰিটি আমি শেয়াৰ বাই কৰা বুলি নকওঁ আমি কওঁ শেয়াৰ এটা লং কৰিলো ঠিক আছে if a trader is in long position in his opinion that the price of a security will go up the opposite of long position is short position আপনি যদি কিবা সেল কৰিব বিচাৰে তেতিয়া হলে আমি শর্ট কৰা বুলি কওঁ short means selling of a security if a trader who is short in the market is of the opinion that the price of the security or securities will go down তো ইয়াতে শর্ট সেলিং বুলি এটা টার্ম আছে হেতু মই বেলেগ এটা ভিডিওত আলোচনা কৰিম কাৰণ এইটো টার্ম অলপমান কমপ্লিকেটেড আপোনাৰ হাতত যদি কিবা শেয়াৰ নাথাকেও হেতু আপনি সেল কৰি পেলা পইচা আৰ্ন কৰিব পাৰে আপনি যদি ভাবিছে এই শেয়াৰটো প্ৰাইস কমিব তেতিয়া হলে আপনি তাত আগতে সেল কৰিব পিছত বাই কৰিব সো হেতুক শর্ট সেলিং বুলি কয় সো হেতু কি হয় মই পিছত ভালকে বুজাই দিম ঠিক আছে দেন স্টপ লস মাৰ্কেটৰ গেমটো কেনেকুৱা ইয়াতে প্ৰবাবিলিটিৰ খেল হয় মানে কোনেও 100% একুৰেটলি মাৰ্কেটটো প্ৰেডিক্ট কৰিব নোৱাৰে দ্যাট ইজ ইম্পসিবল সো গতিকে আমাৰ যাতে লস নহয় আমাৰ ক্যাপিটাল খিনি যাতে প্ৰটেক্টেড থাকে হেতুৰ কাৰণে আমি এটা অৰ্ডাৰ ইউজ কৰো হেতুক কয় স্টপ লস অৰ্ডাৰ আমি ভাবিছো যে মাৰ্কেটটো ওপৰলৈ যাব আমি এনালাইজ কৰি গম পাইছো ওপৰলৈ যাব কিন্তু বাই চান্স কিবা কাৰণত যদি ওপৰলৈ নাই যোৱা ই তললৈ গৈ আছে যাতে আমাৰ লসটো ম্যাগনিফাই নহয় বেছি নহয় হেতুৰ কাৰণে আমি স্টপ লস অৰ্ডাৰ ইউজ কৰো মানে লসটো আমি মিনিমাইজ কৰো বা স্টপ কৰো হেতুক স্টপ লস কয় it is a buy or sell order which gets triggered automatically once the stock reaches a certain price আপনি আগতে কৈ দিব ধৰিলো 100 টকাত কিনিছে যে 98 rupeesত যদি আহে মই ইয়াতকে বেছি ৰিস্ক নলও 2 টকাৰ হে ৰিস্ক লম সো 98ত আপনি এটা সেল অৰ্ডাৰ লগাই দিলে সো হেতুক স্টপ লস অৰ্ডাৰ বুলি কয় ঠিক আছে দেন মাৰ্ক টু মাৰ্কেট কি recording of price or value of security on daily basis to calculate profit loss or to confirm that margin requirements are being met
আপুনি কিবা এটা শ্বেয়াৰ কিনিছে 100 টকাত কিনিলে অলপ পিছত 102 টকা হ'লগে সো ইয়াত 2 টকা প্ৰফিট হ'ল কিন্তু আপুনি 100টা শ্বেয়াৰ কিনিছে সো 100টা ইনটু 2 টকা কিমান হ'ব 200 रुपीसৰ প্ৰফিট হ'ব ঠিক আছে সো এই 200 रुपीस যোনটো আছে আপোনাৰ M2M ত ৰিফ্লেক্ট হ'ব ব্ৰোকাৰে আপোনাক এটা ট্যাব দিব তাত MTM বুলি লিখা থাকিব এইটো ফ্ৰেকশন অফ সেকেন্ডতে চেঞ্জ হৈ থাকে মানে এভৰি টাইম ৰিয়েল টাইম আপোনাৰ কিমান প্ৰফিট হ'ল বা লছ হ'ল তাত ৰিফ্লেক্ট হৈ থাকিব ঠিক আছে যদি লছ হৈছে ইয়াত মাইনাস আহিব আৰু যদি প্ৰফিট আছে তেতিয়া হলে প্লাস আহিব হেতুক মার্ক টু মার্কেট বুলি কয় ঠিক আছে দেন পোর্টফোলিও কি হয় এটোৰ বিষয়ে আমি অলৰেডি আলোচনা কৰিছিলো তথাপিও a portfolio is a group of financial assets such as stocks bonds cash equivalents as well as their fund counterparts including mutual fund exchange traded fund closed funds portfolio are held directly by investor or managed by financial professionals so portfolio মানে আপোনাৰ এটা ফাইল যত আপোনাৰ stock থাকিব bond থাকিব ETF থাকিব etc তো হেতুক portfolio বুলি কয় আপোনাৰ হাতত কি কি হোল্ডিং আছে ঠিক আছে দেন আহিব আপোনাৰ ডিভিডেন্ড কি হয় ডিভিডেন্ডৰ নাম আপোনালোকে শুনিছে প্ৰায় শুনি থাকে আমুক কোম্পানীটোৱে ইমান টকা ডিভিডেন্ড দিছে ডিভিডেন্ড ইজ আ ডিস্ট্ৰিবিউশন অফ আ portion of company's profit after earnings decided by board of directors to a class of its shareholders dividends can be issued as cash payments as share of stocks or other property dividend মানে কি কোম্পানী যদি কিবা প্ৰফিট আৰ্ন কৰিছে হেতু প্ৰফিট যদি কোবাত ইনভেস্ট কৰিব নোৱাৰে বা নিবিচাৰে তেতিয়া হলে সেই প্ৰফিট খিনি যোনবিলাক ইনভেস্টৰ আছে সিহঁতৰ মাজত ভগাই দিব বিচাৰে ঠিক আছে সো যোনখিনি এক্সট্ৰা পইচা ইহঁতে ভগাই দিয়ে প্ৰফিটৰ হেতু ডিভিডেন্ড বুলি কয় সো আপোনাৰ যদি কিবা ষ্টক হোল্ডিংত থাকে পোৰ্টফোলিওত থাকে তেতিয়া হলে আপুনি টাইম টু টাইম এইবিলাক ডিভিডেন্ড পাই থাকিব কিন্তু সব কোম্পানি ডিভিডেন্ড নিদিয়ে পার্টিকুলার কোম্পানি কিছুমানহে দিয়ে দেন বোনাস শেয়ারস টু হল ডিভিডেন্ডৰ নিচিনা কোম্পানি কিবা প্ৰফিট হল হেতু আপোনাক ক্যাশ হিচাপেও দিব পাৰে বা হেতু আপোনাক বোনাস শেয়ার হিচাপেও দিব পাৰে 100টা আপোনাৰ হাতত শেয়ার আছে পার্টিকুলার কোম্পানি এটাৰ ধৰিলক ৰিলায়েন্সে ইহঁতি কি কৰিছে 1:2 ৰেশিওত বোনাস শেয়ার ইস্যু কৰিছে তাৰ মানে যদি কারবা হাতত এটা শেয়ার আছে দুটা এক্সট্রা শেয়ার ইহঁতি দিব যোনবিলাক অলৰেডি ইনভেস্টেড আছে ঠিক আছে হেতুক বোনাস শেয়ার বুলি কয় জেনাৰেলি এটা শেয়ার থাকিলে দুটা শেয়ার নিদিয়ে দুটা থাকিলে এটা দিয়ে বা 10টা থাকিলে এটা দিয়ে হেতু এটা পার্টিকুলার ৰেশিওত দিয়ে যিয়ে নহওক হেতুকে বোনাস শেয়ার বুলি কয় যোনটোৰ কাৰণে আপুনি একো এক্সট্ৰা পইচা দিব নালাগে হেতু হল বোনাস শেয়ার সো মার্কেট টার্মিনোলজিৰ ভিতৰত এইখিনিয়ে মই আলোচনা কৰিলো আৰু বহুত টার্মিনোলজি আছে আমি টাইম টু টাইম গম পাম যেতিয়া মই ভিডিও বিলাক বনাম ট্ৰেডিংৰ ওপৰত টেকনিক্যাল এনালাইসিসৰ ওপৰত তেতিয়া আপোনালোকে গম পাব আৰু কি কি টার্মস আছে কিন্তু ফৰ দা টাইম বিং এজ আ বিগিনাৰ এইখিনি টার্ম সাফিসিয়েন্ট হয় মার্কেটত এন্টাৰ কৰিবলৈ আপুনি কিবা ডিমেট একাউন্ট খুলিছে ট্ৰেড কৰিব বিচাৰিছে এইখিনি টার্ম জানিলে মোর দ্যান এনাফ সো শেয়ার মার্কেট বেসিক্সত ইমান খিনিয়ে এতিয়ালে যদি পিছত মই কিবা নতুন বস্তু পাও ডেফিনেটলি মই ইয়াতে আলোচনা কৰিম আৰু নেক্সট এটা মই প্লেলিস্ট বনাই আছো হেতু প্লেলিস্ট হ'ব টেকনিক্যাল এনালাইসিসৰ ওপৰত সো চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু এনেকে মোক এনকাৰেজ কৰি থাকিব সো থ্যাংক ইউ টেক কেয়ার